নমস্কাৰ মই প্ৰকৃতি শৰ্মা আৰু মোৰ চেনেল প্ৰকৃতি শৰ্মা মিউজিকেল লৈ আপোনালোক সকলোকে ৱেলকাম অভিনন্দন জনাইছো। প্ৰথমে মই কওঁ ইয়াতে মই চেষ্টা কৰোঁ সুন্দৰ যিবিলাক ধুনীয়া গীত ধুনীয়া ধুনীয়া গীতবোৰ পৰিৱেশন কৰিবলৈ লগতে তাৰ বিষয়ে কথা পাতিবলৈ আৰু আজি তেনেকুৱা এটা গীত লৈ পেলাই আহিছোঁ। মোৰ লাষ্ট ব্লগ কেইটামান কেইগৰাকীমান পেৰেণ্টছে হ'ব তেওঁলোকে অনুৰোধ তেওঁলোকৰ অনুৰোধ ৰক্ষা কৰি মোক জ্যোতি সংগীত ৰাভা সংগীতৰ কভাৰ বনাবলৈ কৈছিলে। কভাৰ নহয় ঠিক এইটো এইটো টিউটৰিয়েল বুলি ক'লেই ভুল নহ'ব। মই ইয়াতে উইথ নোটেশ্যনছ আনিছোঁ, যথেষ্ট সময় লাগে এইখিনি কাম কৰোঁতে আচলতে, সেয়ে অলপমান সময় ল'লোঁ। তথাপিও মই চেষ্টা কৰিছোঁ যাতে গোটেইখিনি বস্তু ভালদৰে বুজাই দিব পাৰোঁ, আৰু যদি কিবা ভুল ৰৈ গৈছে তেতিয়াহ'লে ক্ষমা কৰি দিব। আজিৰ গীতটো এটা সুন্দৰ ৰাভা সংগীত, নাৱৰ ভৰসা নাই হয়তো শুনিছে সকলোৱে। গীতটোৰ এই সময়খিনিৰ লগত অলপমান মই মিল দেখোঁ, মানে এতিয়া মানুহৰ যেনেকৈ জীৱনৰ এটা বহুত দুমোজাৰ ক্ষণ নিচিনা হৈ পৰিছে আমাৰ মাজত, ঠিক সেইদৰে নাৱৰীয়াসকলৰ প্ৰত্যেকটো দিনেই হয়তো প্ৰত্যাহ্বান হয় তেওঁলোকৰ জীৱনত, কোনো ধৰণৰ ভৰসা নাই, আৰু সেই লৈ পেলাই এটা সুন্দৰ নৌকা গীত হয়তো, গতিকে পলম নকৰোঁ গীতটো মই উইথ নোটেশ্যনছেই দিছোঁ। যদি আপোনালোকে প্ৰথম শুনিছে গীতটো তেতিয়াহ'লে দুই তিনিবাৰ শুনি তাৰপিছত নিজেই ট্ৰাই কৰি চাব, আৰু নোটেশ্যনছখিনি মই মুখেৰে কৈ দিছোঁ, লিখি দিবৰ বাবে তেনেকুৱা সুবিধা নাই ইয়াত, ষ্টিল মই চেষ্টা কৰিম আৰু আগলৈ আৰু বেছি ভালদৰে দিবৰ বাবে। এইটো জাষ্ট মই ষ্টাৰ্টিং কৰিছোঁ নোটেশ্যনছ উইথ নোটেশ্যনছ দিয়া, গতিকে যদি আপোনালোকে ভাল পায় জনাব, আৰু যদি ভাল নাপায়ো কিবা অসুবিধাও পাইছে তেতিয়াহ'লেও নিশ্চয়কৈ জনাব বুলি আশা কৰিলোঁ। যিসকলে মোৰ চেনেলটো প্ৰথম চাইছে তেওঁলোকক মই ক'ম যে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, লগতে বেল আইকনটো দবাই ৰাখিব যাতে মোৰ ভিডিঅ'খিনি আপোনালোকে নটিফিকেশ্যন পাই থাকে। ঠিক আছে, তেতিয়া পলম নকৰোঁ আৰু আমাৰ ভিডিঅ'টোলৈ আগবাঢ়ো। ইয়াতে মই চি বজাইছোঁ, এবাৰ গাটো গাই দিম তাৰপিছতে ভুলখিনি কৈ যাম। ইয়াতে যিখিনি স্বৰ ব্যৱহাৰ হৈছে গোটেইখিনি শুদ্ধ স্বৰেই ব্যৱহাৰ হৈছে, মাজে মাজে কিছুমানত অলপমান চুই যায় কোমল স্বৰটো, আৰু এটাই কোমল স্বৰ ব্যৱহাৰ হয় সেইটো নিটো মই কৈ দিম কওঁতে। এতিয়া মই অন্তৰাটো তেনেদৰে শিকাম, এটা এটাকৈ মই গাই যাম, আশা কৰোঁ আপোনালোকৰ বুজাত অসুবিধা হোৱা নাই। যদি কিবা স্বৰত গণ্ডগোল লাগিছে মোক কমেণ্ট বক্সত সুধি ল'ব, আৰু ঠিক আছে তেতিয়াহ'লে আগবাঢ়ক।
দেখাই দিছো ধা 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 পা মা পা ধা সা সা ধা সা সা রে সা রে সা সা নি ধা নি পা ধা নি সা রে ধা নই রে বুকুতে স্বপ্ন আর খুলিছে ধা সা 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 এইখিনি একে গতিকে কোৱা নাই এতিয়া গোটেই প্ৰেৰণা পা গাই দিওঁ লাষ্টৰ পেৰাগ্ৰাফটো দেখাই দিছো মই এবাৰ গাই শুনাই দিছো প্ৰথমতে তাৰপিছতে নোটছখিনি কৈ আছো নামগাইরে হে সব নাওর ভরো হানা
এনেদৰে গীতটো আশা কৰোঁ আপোনালোকে ভাল পালে। যদি কিবা সুধিবলগীয়া আছে মোক জনাব, মোক সুধিব। ইয়াতে গোটেইখিনি দেখুৱাটো আচলতে সম্ভৱপৰ নহয়, প্ৰেক্টিকেলি নট পচিবল, তথাপিও মই চেষ্টা কৰিছোঁ যিমানখিনি পাৰোঁ স্বৰখিনি দিবৰ কাৰণে। যদি আপোনালোকৰ হাৰমনিয়াম আছে ঘৰত, হাৰমনিয়ামত প্ৰেক্টিচ কৰি এই স্বৰখিনি অলপমান লিখি ল'ব, বহি এখনত হৈ যাব গোটেইখিনি। গতিকে সিমানেই আজিলৈ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, কমেণ্ট বক্সত জনাব কেনেকুৱা পালে। ঠিক আছে, আজিলৈ আহিছোঁ, ধন্যবাদ।